নমস্কার, আপনি সবলে আরম্ভ করেছে নিউজ কেন স্টুডিওত মই কৃপাঞ্চল প্রাসবংশী। প্রথমটো খবর, আজি ঘোষণা করা হব কোভিডর নতুন এসওপি। কাইলৈৰ পৰা ৰাজ্যত আঁতৰিব কোভিডৰ নিষেধাজ্ঞা। বিমানবন্দৰ ফেল ষ্টেচনত বাধ্যতামূলক নহব কোভিডৰ টেষ্ট। আজি কেন্দ্ৰই জাৰি কৰিব জাননী, চিকিৎসালয়সমূহতো বাধ্যতামূলক নহব কোভিড টেষ্ট। আঁতৰিব নৈশ সান্ধ্য আইন, অৱশ্যে বাধ্যতামূলক হব সামাজিক ব্যৱধান, মাস্ক পৰিধান। টুইটযোগে এই কথা জনালে মুখ্যমন্ত্রী ডক্টৰ শর্মাই। এয়া আজিৰ ঘোষণা যিহেতু কৰা হ'ব কোভিডৰ নতুন এছঅপি, তাৰে খবৰ প্ৰথমটো। কাইলৈৰ পৰা ৰাজ্যত আঁতৰিব কোভিডৰ নিষেধাজ্ঞাসমূহ। বিমানবন্দৰ ৰেল ষ্টেচনত বাধ্যতামূলক নহ'ব কোভিডৰ টেষ্ট। কেন্দ্ৰই জাৰি কৰিব তাকে লৈ জাননী, চিকিৎসালয়সমূহত টেষ্ট কৰাটো বাধ্যতামূলক নহ'ব। নৈশ সান্ধ্য আইন আঁতৰিব, বাধ্যতামূলক হ'ব সামাজিক ব্যৱধান, মাস্ক পৰিধান কৰাটো। আৰু টুইটযোগে এই কথা সদৰি কৰিছে মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই। অনুরূপ খবর, দিল্লী বিমানবন্দরত কোভিডর নির্দেশনা শিথিল করা হয়েছে। আজিরে পৰা বিদেশৰ পৰা অহা যাত্রীয়ে পাব সকাহ। বিদেশৰ পৰা অহা সকলে কৰিব নালাগে আৰটিপিচিআৰ টেষ্ট, হ'ব নালাগে কোৱাৰেণ্টাইন। বিদেশৰ পৰা অহা সকলৰ বাবে কেন্দ্ৰই নিৰ্দেশনা জাৰি কৰিছে। আজিৰ পৰা প্ৰযোজ্য হ'ব চৰকাৰৰ এই নতুন নিয়ম। কেৱল 82খন দেশৰ বিদেশী লোকক ভাৰতত প্ৰৱেশৰ অনুমতি দিয়া হৈছে। কেন্দ্ৰীয় স্বাস্থ্য মন্ত্ৰালয়ে সদৰি কৰিছে এই তথ্য। বিদেশৰ পৰা অহা যাত্ৰীয়ে কেৱল এখন প্ৰপত্ৰ পূৰণ কৰিব লাগিব। প্ৰপত্ৰত যোৱা 14 দিনৰ সবিশেষ জনাব লাগিব। আগমনৰ 72 ঘণ্টা পূৰ্বে আৰটিপিচিআৰ টেষ্টৰ ৰিপৰ্ট অৰ্থাৎ নিগেটিভ ৰিপৰ্ট জমা দিব লাগিব। এইকেইটা কাৰ্যই কৰিব লাগিব আৰু শিথিল কৰা হৈছে। 2% লোকক অৱশ্যে ৰেণ্ডমলি তেওঁলোকে টেষ্ট কৰিব, কিন্তু তেওঁলোকৰ মাজত যদি পজিটিভিটিৰ হাৰ বৃদ্ধি পায় তেন্তে সেই শতাংশৰ পৰিমাণ বৃদ্ধি পাব। আৰু যদি পজিটিভিটিৰ ৰেট অৰ্থাৎ হাৰ যদি কোনো কাৰণত কম হয় তেতিয়াহ'লে হয়তো সম্পূৰ্ণৰূপে শিথিল কৰি দিয়াৰো সম্ভাৱনা আছে। বঙাইগাঁৱত পৌৰসভাৰ নিৰ্বাচনক লৈ মিত্ৰ দলৰ মাজত মতভেদ। এককভাৱে প্ৰতিদ্বন্দ্বিতা কৰাৰ সম্ভাৱনা দুয়োটা দলে। অভয়াপুৰী পৌৰসভাটো নহ'ল অগপ বিজেপিৰ মাজত বুজাবুজি। নিজাববীয়াকৈ নিৰ্বাচন খেলিব অগপ বিজেপিয়ে। বঙাইগাঁও পৌৰসভাত বিজেপিয়ে চূড়ান্ত কৰিলে প্ৰাৰ্থী তালিকা। 25টা ৱাৰ্ডৰ ভিতৰত 24টাতে দিব প্ৰাৰ্থী বিজেপিয়ে। এয়া খবৰ আমি বঙাইগাঁৱৰ পৰা জনাইছোঁ। বঙাইগাঁৱত এইবাৰ সমীকৰণ কিছু সালসলনি হোৱাৰ দৃশ্যপথ এয়া দেখিবলৈ পোৱা গৈছে। পৌৰসভাৰ নিৰ্বাচনক লৈ মিত্ৰ দলৰ মাজতে মতভেদ হৈছে। প্ৰতিদ্বন্দ্বিতা কৰাৰ সম্ভাৱনা আছে এককভাৱে দুয়োটা দলে। অভয়াপুৰী পৌৰসভাতে অগপ বিজেপিৰ মাজত বুজাবুজি নহ'ল। নিজাববীয়াকৈ নিৰ্বাচন খেলিব এতিয়া অগপ বিজেপিয়ে। বঙাইগাঁও পৌৰসভাত বিজেপিয়ে চূড়ান্ত কৰিছে ইতিমধ্যে প্ৰাৰ্থী তালিকা। 25টা ৱাৰ্ডৰ ভিতৰত 24টাতে তেওঁলোকে দিব প্ৰাৰ্থী, সেয়া বিজেপিয়ে দিব। আমি ইতিমধ্যে আপোনালোকক টেলি দেখুৱাইছোঁ। ইয়াত বঙাইগাঁৱৰ দৃশ্য, বঙাইগাঁৱৰ ৱাৰ্ডছ আছে 29টা, য'ত এনেধৰণে এতিয়া বিভক্ত কৰা হৈছে। বঙাইগাঁৱৰ পৰা আমাৰ সাংবাদিক উপানন্দ শৰ্মা সংযুক্ত হৈছে পোনপটীয়া সম্প্ৰচাৰত। উপানন্দ শৰ্মা, আমাৰ আপোনাৰ ওচৰলৈ আহিছোঁ আৰু অধিক খবৰ জানিব বিচাৰিম। বঙাইগাঁৱৰ সন্দৰ্ভত কেনেধৰণে প্ৰস্তুতি আগবঢ়াইছে আৰু আপুনি ক'ত আছে? হয় কৃপাঞ্জল, যিহেতু মনোনয়ন পত্ৰ দাখিল কৰাৰ অন্তিমটো দিন কাইলৈ আৰু দেখা গৈছে যে ৰাজনৈতিক দলৰ কাৰ্যালয়সমূহত যথেষ্ট ভিৰ পৰিলক্ষিত হৈছে। আৰু এইবাৰ দেখা গৈছে বঙাইগাঁও পৌৰসভা অগপৰ দখলত আছে আৰু এইবাৰ ৰাজ্যিক দুয়োটা দলৰ বিজেপি আৰু এ জি পি দুয়োটা দলৰ ৰাজ্যিক নেতৃত্বই কোৱা হৈছিলে যে তেওঁলোকে মিত্ৰতাপূৰ্ণ অৱতীৰ্ণ হ'ব, কিন্তু দেখা গ'ল যে আসন বুজাবুজি নোহোৱাৰ কাৰণে তেওঁলোকে এইবাৰ নিজাববীয়াকৈ প্ৰতিদ্বন্দ্বিতা কৰাৰ সিদ্ধান্ত লৈছে। আৰু মই এই মুহূৰ্তত উপস্থিত আছোঁ জিলা বিজেপিৰ কাৰ্যালয়ত আৰু জিলা বিজেপিৰ কাৰ্যালয়ত এই মুহূৰ্তত প্ৰাৰ্থী চূড়ান্ত কৰা হৈছে আৰু প্ৰাৰ্থীসকল আহি তেওঁলোকে দলীয় কাৰ্যালয়ত উপস্থিত হৈছে। ইতিমধ্যে অভয়াপুৰী পৌৰসভাটো তেওঁলোকে নিজাববীয়া প্ৰতিদ্বন্দ্বিতা কৰিব। অগপই পৃথকভাৱে খেলিব, বিজেপিও পৃথকভাৱে খেলিব আৰু ইতিমধ্যে দুয়োখন পৌৰসভাতে তেওঁলোকে বিজেপিৰ তৰফৰ পৰা প্ৰাৰ্থী তালিকা চূড়ান্ত কৰিছে। জিলা বিজেপিৰ সভানেত্ৰী বাইদেউ মোৰ সৈতে আছে, তেওঁৰ পৰা জানিব বিচাৰিম যে বাইদেউ এই মুহূৰ্তত আপোনালোকে কি স্থিতি গ্ৰহণ কৰিছে? চাওক, এতিয়া আমাৰ দুয়োটা মানে মিউনিচিপালিটি, বঙাইগাঁও জিলাৰ অন্তৰ্গত বঙাইগাঁও মিউনিচিপালিটি আৰু অভয়াপুৰী মিউনিচিপালিটি দুয়োটাৰে আমাৰ প্ৰাৰ্থী তালিকা আমাৰ অনুমোদন আমি পাইছোঁ। আমি এতিয়া ঘোষণা কৰিম। আমাৰ ইয়াতে আমি বঙাইগাঁও মিউনিচিপালিটিত আমি 24টা ৱাৰ্ডত আমি প্ৰতিদ্বন্দ্বিতা কৰিম আৰু অভয়াপুৰীত আমি 11টা ৱাৰ্ডতে আমি প্ৰতিদ্বন্দ্বিতা কৰিম।
মিত্রতা আমার নহল তাৰ মানে এটা আলোচনা আমি কৰিছিলো যোৱা 11 তাৰিখে তেখেতসকলৰ মানে আমাৰ এজিপিৰ মিত্র দলৰ অসম গণ পৰিষদৰ সভাপতি আমাৰ লগত আহিছিল আমি বহিছিলো আৰু দক্ষিণৰ ফালৰ পৰা তেখেতসকলৰ পৰা আহিছিলে আমি আলোচনা কৰিলো কিন্তু যেটো সিট শেয়াৰিংৰ কথা আছিল তেখেতসকলে আমাক 25টা ওয়ার্ডৰ 5টা ওয়ার্ড দিম বুলি কলে আকো অভয়পুৰ 11টা ওয়ার্ডৰ তেখেতসকলক 5টা ওয়ার্ড আমি দিব লাগে গতিকে আমি সেই সিদ্ধান্তত মানে আসলে তেখেতসকলৰ মনোভূত নহল আমাৰো নহল আৰু এটা আলোচনাত আমি এটা সিদ্ধান্ত ললো যে দুটা দলে সিদ্ধান্ত গ্রহণ করেছে যে তেওঁলোকে নিজাববীয়াকৈ প্রতিদ্বন্দ্বিতা করব বঙ্গাইগাঁও পৌরসভা অগপর দখলত আছে যদিও এইবার কিন্তু ইয়াতে উত্থান ঘটিছে বিজেপির আর তেওঁলোকে নিজাববীয়া প্রতিদ্বন্দ্বিতা সিদ্ধান্ত লৈছে কি কব আপনাদের এইবার নিজাববীয়া খেলিব যেহেতু রাজ্যিক নেতৃত্ব ঘোষণা করেছিল নিশ্চয় উপানন্দ শর্মা আমি আপনার সাথে কথা পাতি থাকোতে দেখিছো ইতিমধ্যে সেই সিদ্ধান্ত লৈছে তেওঁলোকৰ মনোভূত দহল ইগৰাকী আনগৰাকীর সাথে কথা পাতিছিল দুইটা দলের বিষয়ব্যাপী সকলে কথা পাতিছিল কিন্তু তারপর মতভেদ হওয়া দেখিবলৈ পোৱা গল কিন্তু এককভাবে এটা প্রতিদ্বন্দ্বিতা করব পরবর্তী সময় আমি আপনার সাথে পুনৰ সংযুক্ত হবলৈ চেষ্টা করি উপানন্দ শর্মা এবার লক্ষিমপুরের খবর জানাম লক্ষিমপুরের পৌরসভা নির্বাচনের তৎপরতা দেখবলে পোৱা গৈছে ছয় মার্চত অনুষ্ঠিত হব যেহেতু পৌরসভা নির্বাচন আমি জানাই আহিছো বিজেপি কংগ্রেস কোনো এটা দলে এতিয়ালৈকে ঘোষণা করা নাই দলীয় প্রার্থীর নাম সেয়া লক্ষিমপুরের খবর আনহাতে মুখ্যমন্ত্রীর আহ্বান ভাল ব্যক্তিক দিয়ক দলীয় প্রার্থিত্ব আহ্বান জানাইছে তার সমান্তরালকৈ দেখবলৈ পোৱা গৈছে তৎপরতা আছে কিন্তু এতিয়ালৈকে নামসমূহ দেখবলৈ পোৱা যোৱা নাই বা নামসমূহ প্রার্থীর তালিকাসমূহ এতিয়ালৈকে ঘোষণা করা নাই বিজেপিয়ে হোক বা কংগ্রেসে হোক ছয় মার্চত অনুষ্ঠিত হব কাইলৈ মনোনয়ন দাখিলৰ অন্তিমটো দিন গতিকে তেনে ধরনের বহু কথা আছে আমি কথা পাতিবলৈ চেষ্টা করি জ্যেষ্ঠ সাংবাদিক সঞ্জীব লাহন আমার সাথে সংযুক্ত হয়েছে পোনপটীয়া সম্প্রচারত সঞ্জীব লাহন আপনার সাথে সংযুক্ত হয়েছো জানিব বিচাৰিম আৰু অধিক তথ্য আপনার পৰা হয় কিমানজন চাওক কাইলৈ মনোনয়ন দাখিলৰ লাখ শেষ দিন কিন্তু এতিয়ালৈকে এই পর্যন্তলৈকে বিজেপিয়ে হোক বা কংগ্রেসে হোক কোনেও কিন্তু দলীয় প্রার্থী রাজহুয়া করা নাই ঘোষণা করা নাই আর গোপন খবর অনুসরি কংগ্রেসে ইতিমধ্যে প্রার্থী তালিকা লক্ষিমপুরহত বিহপুরিয়া আর নারায়ণপুর বা ঢকুয়াখানাত প্রস্তুত করে থাকে রাজহুয়া করব কেই মুহূর্তমানের পিছতে কিন্তু বিজেপির শিবিরের ফলের পর কোনো খবর এতালে অহা নাই আর কৃপাঞ্জল চাওক যে মুখ্যমন্ত্রীগুলো বারে বারে আহ্বান জানাইছিল যে ভাল মানুষক দলীয় মনোনয়ন দিব লাগবে দলীয় সমর্থন দিব লাগবে এটা সকলে এটাই প্রশ্ন করেছে আসলতে মুখ্যমন্ত্রী আহ্বানের প্রতি যদি সমর্থন জানাবলে যায় তাহলে ভাল মানুষের অভাব হয়েছে নাকি আর আটক ডর কথা এইটাই যে 50% মহিলা এবার সংরক্ষণের ব্যবস্থা করেছে পৌরসভা আসনসমূহের ভিতর সেই 50% মহিলার যসন সেয়া দিবলে যাওতে মহিলার নেত্রী সংখ্যা কমিছে নাকি ইত্যাদি বিভিন্ন প্রশ্ন এটা রাইজর মুখত রাইজর মুখে মুখে চলি আছে মানে বর্তমানে উপস্থিত আছো লক্ষিমপুর জেলার নারায়ণপুর পৌরসভার নারায়ণপুর যে ব্যবসায়িক স্থান মানে তার উপস্থিত আছো আর মূলত আছে নারায়ণপুর নগরের কেজনমান ব্যবসায়ী আছে আর মুখর পর জানিম আসলে কি বিচার অনাগত সময় পৌরসভা কেন হওয়া বিচার আর এই কথা কব বিচার যে লক্ষিমপুর জেলার ভিতর একবারে নতুন পৌরসভা নারায়ণপুর পৌরসভা 2006 ঘোষণা করা হয়েছিল প্রথমতে নগর সমিতি হিসাবে তারপর পৌরসভালে উন্নীতকরণ করা হল আর 10টা সমষ্টি আছে এই নারায়ণপুর পৌরসভা আর নারায়ণপুর আছে সর্বমুঠ 4772 জন ভোটার মানে ব্যবসায়ী আছে মূল কথা বলার যত্ন করি কিভাবে যে এজন সচেতন ব্যক্তি হিসাবে এতিয়ালৈকে দলীয় প্রার্থিত্ব ঘোষণা হওয়া নাই আপনাদের কি ভাবিছে কিয় ঘোষণা করব পৰা নাই কংগ্রেস বিজেপি বা কোনেও ঘোষণা করব পৰা নাই আসলে ইমান দিনে থাকবে নালে ইমান রাষ্ট্রীয় দলের মানুষগুলো আছে তেখেতসকলে প্রার্থীটা সোনকালে ঘোষণা করব লাগে তেতিয়া রাইজে ডিসাইড করবলে খুব ভাল হয় আর একটা কথা এইখিনিতে কোম যে কেবাটাও মিউনিসিপালিটি আমি ইলেকশন দেখিছো বা আমার এটা 99% দ্বিতীয়বার আকলে একটা ওয়ার্ড কমিশনার জিকি হওয়ার পিছনে দ্বিতীয়বার আসবলে সাহস নকরে হ্যাঁ টিকিট বিচারবলে সাহস নয় এই কিন্তু একটা রহস্যজনক কথা যে এজন ওয়ার্ড মেম্বার জিকার পিছত আমি সদায় ভাল বুলিয়ে ভোট দিও জিকি আছে যিকোনো দল বা বিজেপিয়ে হোক কংগ্রেসে হোক বা এজেপিয়ে হোক এজিপিয়ে হোক যিমানবোৰ ৰাজনৈতিক দল আছে সবৰ দেখো এবাৰ জিকি আহে কিন্তু দ্বিতীয়বাৰ টিকেট পাবলৈ যোগ্যতা নাহিৰুৱাই পেলায় মানে দুৰ্নীতিত লিপ্ত হয় নেকি বা কেনেকুৱা হয় ৰাজৰ হিচাপ পূৰণ কৰিব নোৱাৰে নেকি ৰাজৰ হিচাপ পূৰণ কৰাটো দূৰৰ কথা তেওঁলোকে মানে দ্বিতীয়বাৰ টিকেটটো বিচাৰিবৰ কাৰণে হাৱা গোলাম নহয় যিকোনো দল হয় এইটো কিন্তু বৰ আচৰিত কথা মই সবতে দেখিছোঁ 99% সত্য এইটো কথাটো মানে ক'ৰবাত 1% হয়তো দ্বিতীয়বাৰৰ কাৰণে আকৌ জিকিছে আমাৰ নাৰায়ণপুৰ নগৰ সমিতিয়ে দেখিছোঁ যে ৰিপিট কোনেও কৰিব পৰা নাই কিন্তু
গতিকে সেই ৰিপিট কৰা ক্ষমতাটো এতিয়া যিসকল ৱাৰ্ড কমিশ্যনাৰ আহিব মই তেখেতসকললৈ আহ্বান জনাইছোঁ, তেখেতসকলে যাতে অন্তত বাৰে বাৰে উঠি থাকিব পৰাকৈ কামখিনি কৰে। মানে আপুনি এইটো ক'ব বিচাৰিব যে যোগ্য প্ৰাৰ্থী বিগত সময়ছোৱাত যিসকলে নেতৃত্ব দিলে তেওঁলোকৰ মাজত যোগ্য প্ৰাৰ্থী, ৰাইজৰ মতে যোগ্য প্ৰাৰ্থী নাই? ৰাইজৰ মতে কিন্তু যোগ্য প্ৰাৰ্থী নাই, নহ'লে তেখেতসকলে ৰিপিট আকৌ আহিলেহেঁতেন ভাল ভাল কাম যদি কৰিলেহেঁতেন। গতিকে এতিয়া আপোনালোকৰ থ্ৰুৱেদি আমি আহ্বান জনাইছোঁ যে যিসকল ৱাৰ্ড কমিশ্যনাৰ এতিয়া আকৌ জয়ী হৈ আহিব তেখেতসকলে যাতে তেখেতসকলক কণ্টিনিউটি ব্ৰেক কৰিব নালাগে। এটা কথা সোধোঁ যে নাৰায়ণপুৰখন নতুন এখন নগৰ, ইয়াত কৰিবলগা বহুত কাম আছে, শাসকীয় দললৈ আপুনি কি বিষয়টো দৃষ্টি আকৰ্ষণ কৰাব বিচাৰিব? নাই এতিয়া ধৰক নলা নৰ্দমাবিলাক কাম আৰম্ভ কৰিছে, কিন্তু একেবাৰে চব কথা বাদ দিলেও সেইটো এটা ডাঙৰ কথা, এই নলা নৰ্দমাবিলাক বনোৱা আৰম্ভ কৰিছে ইয়াৰ কিন্তু পানীটো ক'ত পৰিব একো সিদ্ধান্ত হোৱা নাই, পৰিকল্পনা নাই, কোনো ধৰণৰ পৰিকল্পনা নাই। যে যেনেধৰণে নগৰত ড্ৰেইনবোৰ বনাইছে, হয়তো তেখেতসকলে টেণ্ডাৰ কৰিছে, তোমাৰ তেখেতক কাম কৰিব লৈছে, ড্ৰেইনৰ মুখবিলাক আপুনি নিজে লক্ষ্য কৰিব চাব, ইয়াৰ ফলটো ইলেকশ্যনত চাগে পাব। অন্য এজন ব্যৱসায়ী আছে, মই কথা বতৰা যত্ন কৰি মই আপোনাৰ ওচৰলৈকে আহিছোঁ যে এতিয়ালৈকে দলীয় টিকট ঘোষণা কৰা নাই কোনেও, কংগ্ৰেছে হওক বা বিজেপিয়ে হওক, কি ভাবে কিয় কৰিব পৰা নাই, বা আপোনালোকে এজন ভোটাৰ হিচাপে নগৰখনৰ কি আহ্বান জনাব এই দলসমূহলৈ, ৰাষ্ট্ৰীয় দলসমূহলৈ? ৰাষ্ট্ৰীয় দলসমূহে অতি সোনকালে যাতে দলীয় টিকেটসমূহ ঘোষণা কৰে সেইটো বিচাৰোঁ, তেতিয়া ৰাইজে কাইলৈ অন্তিম দিন হয় মনোনয়ন দাখিলৰ, হয় তেতিয়া ৰাইজে অকণমান ভোটাৰ মানে কেণ্ডিডেটজন ছিলেকশ্যন কৰিবলৈ সুবিধা পায়। আৰু ৰাইজৰ প্ৰতি আহ্বান যে এজন ভাল নিকা ভাৱমূৰ্তিৰ কেণ্ডিডেট ৰাইজে ছিলেকশ্যন কৰিব। এইবাৰ অন্য এটা কথা সোধো, ভাল বুলি যিহেতু ক'লে আৰু মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাই বাৰে বাৰে কৈ আছে যে ভাল প্ৰাৰ্থীক এবাৰ দলীয় প্ৰাৰ্থিত্ব দিয়া হ'ব, এতিয়ালৈকে টিকেট ঘোষণা কৰা নাই, এনেকুৱা হৈছে নেকি যে ভাল প্ৰাৰ্থী নাৰায়ণপুৰতে হওক, লখিমপুৰ বা বিহপুৰীয়া বা ঢকুৱাখানা, যিহেতু দলীয় প্ৰাৰ্থী এতিয়ালৈকে ঘোষণা কৰা নাই, ভাল প্ৰাৰ্থীৰ অভাৱ হৈছে নেকি নে কি কয়? নিশ্চয় ভাল প্ৰাৰ্থী নিশ্চয় অভাৱ হৈছে, সেইকাৰণে চাগে এতিয়ালৈকে টিকেটৰ ঘোষণা কৰিব পৰা নাই। নিকা ভাৱমূৰ্তি হ'ব লাগিব, স্বচ্ছভাৱে মানে ভালদৰে কাম কৰা মানুহ হ'ব লাগিব, তেনেকৈ নিশ্চয় প্ৰাৰ্থী বিচাৰি পোৱা নাই, সেইকাৰণে তেওঁলোকে দেৰি কৰিছে। হ'ব পাৰে এজন নগৰবাসী হিচাপে এনেকুৱা ধৰণৰ প্ৰাৰ্থী বিচাৰি পোৱা নাই বা তেনেধৰণৰ তেওঁলোকে দলীয় মতসমূহো আমি ল'বলৈ চেষ্টা কৰিম, বা পৰৱৰ্তী সময়ত যিহেতু কিছু সময় আছে, কিছু সময়লৈ আমি অপেক্ষা কৰিম সঞ্জীৱ লাহন, আৰু তাৰ পাছতে আমি গম পাম যে আচলতে ঘটনাটো কি। এই মুহূৰ্তত আপোনাক ধন্যবাদ জনাইছোঁ, সেয়া পোনপটীয়া সম্প্ৰচাৰত আমি লখিমপুৰৰ পৰা দেখুৱালোঁ লোকসকলে কি ধৰণে প্ৰতিক্ৰিয়া ব্যক্ত কৰিছে, কাৰণ কাইলৈ শেষৰটো দিন মনোনয়ন দাখিলৰ, এতিয়ালৈকে তেওঁলোকে ঘোষণা কৰা নাই, সেয়া সঁচাকৈ এক উদ্বেগজনক বিষয় আৰু সকলোৰে মাজত। চৰাইদেউ জিলাৰ সোণাৰী আৰু মৰাণ পৌৰসভা নিৰ্বাচনৰ বাবে বিজেপিৰ প্ৰাৰ্থীৰ তালিকা প্ৰকাশ কৰা হৈছে। সোণাৰীত চৰাইদেউ জিলা বিজেপিৰ কাৰ্যালয়ত সংবাদমেলযোগে প্ৰকাশ কৰিছে প্ৰাৰ্থীৰ তালিকা। সোণাৰী পৌৰসভাৰ 16 ৱাৰ্ডৰ 14 বিজেপি আৰু 2 অসম গণ পৰিষদ দলৰ প্ৰাৰ্থীয়ে প্ৰতিদ্বন্দ্বিতা আগবঢ়াব। মৰাণ পৌৰসভাৰ 11 ৱাৰ্ডৰ 10 বিজেপি আৰু 1 মিত্ৰ দলৰ প্ৰাৰ্থীয়ে প্ৰতিদ্বন্দ্বিতা আগবঢ়াব। আৰু এই সন্দৰ্ভত আমাক আৰু অধিক খবৰ জনাব সোণাৰীৰ পৰা আমাৰ সাংবাদিক হানচেং কোৱৰে। হয়, ইতিমধ্যে পৌৰ নিৰ্বাচনৰ বাবে চৰাইদেউ জিলাৰ বিজেপি কাৰ্যালয়ত উপস্থিত আছোঁ আৰু সোণাৰী পৌৰসভাৰ লগতে মৰাণ পৌৰসভাৰ বিজেপিৰ প্ৰাৰ্থীৰ তালিকা ঘোষণা কৰা হৈছে। ইতিমধ্যে সোণাৰী পৌৰসভাৰ 16 ৱাৰ্ডৰ ভিতৰত 2 ৱাৰ্ড মিত্ৰ দল অসম গণ পৰিষদক দিয়াৰ বিপৰীতে মৰাণৰ 11 ভিতৰত 1 ছিট আচলতে অসম গণ পৰিষদক দিয়া হৈছে। আমাৰ মাজত উপস্থিত আছে অসম চৰকাৰৰ মন্ত্ৰী তথা মামৰাৰ স্থানীয় বিধায়ক জনপ্ৰিয় নেতা যোগেন মোহন ডাঙৰী। আমি আপোনাৰ পৰা জানিব বিচাৰিম কি হ'ব এবাৰ মিউনিচিপালিটি, এইটো বিশেষ বহলাই নকলৈ হ'ব, এইবাৰ ভাৰতীয় জনতা পাৰ্টিয়ে অসমত থকা 80খনতেই জয়ী হ'ব আৰু চৰাইদেউ জিলা সোণাৰী আৰু মামৰা দুইটাতে আমি 100% জয়ী হ'ম, এইটো নিশ্চিত। কাৰণ বিজেপিৰ লগত এতিয়া ৰাইজ আছে, উন্নয়ন দেখিছে, পৰিৱৰ্তন দেখিছে। আমাৰ মিউনিচিপাল বৰ্ডৰ আমি যোৱা 5 আমি যিমানখিনি কাম কৰিলোঁ পূৰ্বতে এনেধৰণৰ কোনো কাম হোৱা নাছিল, আৰু এতিয়াও আমাৰ বহুত সপোন আছে আমি চহৰখিনি উজ্বলাই তুলিম। আৰু এই দিশত দেখিছে চৰকাৰখনৰ তৎপৰতাৰ মাননীয় মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মা ডাঙৰীয়াৰ নেতৃত্বত এই 9 মাহতে যিমানখিনি উন্নয়নমূলক কাম দেখিছে আৰু আমি গত আগন্তুক দিনবিলাকতো তেনেধৰণৰ কি আঁচনি লৈ আছোঁ, এইখিনিৰ প্ৰতি ৰাইজ, যিহেতু চহৰ অঞ্চলৰ ৰাইজ সাধাৰণতে সচেতন, বিবেকভূত প্ৰদান কৰে আৰু তেওঁলোকৰ ওচৰত তেওঁলোকে নিজে ভোট কাক দিব এতিয়া থিৰাং কৰি ৰাখিছেই। গতিকে আমাৰ যিহেতু মিত্ৰজোঁটৰ চৰকাৰ চলি আছে, আমি সোণাৰীত আমি 2 ছিট 16 ভিতৰত 2 ছিট আমি অগপৰ মিত্ৰ দলক এৰি দিছোঁ আৰু মাহমৰা সমষ্টিৰ মৰাণ চহৰতো আমি 11 ৱাৰ্ডটো আমি মিত্ৰজোঁট অগপৰ দলক এৰি দিছোঁ। আমি মিত্ৰজোঁটৰ প্ৰাৰ্থী হিচাপে আমি এই নিৰ্বাচনত অৱতীৰ্ণ হ'ম প্ৰাৰ্থী,
আৰু ইতিমধ্যে আমাৰ আজি তাৰিখত যিহেতু জিলা কাৰ্যালয় আমাৰ জিলা সভাপতি ডাঙৰীয়াই ইতিমধ্যে প্ৰাৰ্থী তালিকা ঘোষণা কৰিছে মই ৰাজ্যিক কমিটিৰ অনুমোদন সাপেক্ষে গতিকে আমি ভাবিছোঁ আটাইসকলৰ মই শুভেচ্ছা দিছোঁ আমাৰ শুভে আমি যে তেওঁলোকে ৰাইজৰ কাম কৰক প্ৰতিজন ব্যক্তি আমি এটাই কৈছিলোঁ যে নিকাশ স্বচ্ছ আৰু তাতে কোনো ধৰণৰ দুৰ্নীতিত প্ৰশ্ৰয় নহয় ৰাইজৰ কাৰণে সময় দিব পৰা উচৰ্গা কৰিব পৰা প্ৰাৰ্থী আমি বাছনি কৰিবলৈ আমি জিলা সমিতিক কৈছিলোঁ মণ্ডল সমিতি প্ৰভাৰী আছে আমাৰ তেওঁলোকে এইবিলাক ছিলেকশ্যন কৰিছে আমি ইয়াতে কোনো ধৰণৰ হস্তক্ষেপ কৰা নাই আমি দলকে সম্পূৰ্ণ এইটো ৰাইজকো আমি ৰাইজৰ পৰা মতামত লৈ এনেধৰণে প্ৰাৰ্থী দিছে গতিকে মই ভাবিছোঁ যে এওঁলোকক ৰাইজৰ সৰ্বসন্মত গ্ৰহণযোগ্য প্ৰাৰ্থী ইতিমধ্যে ইয়াত সোণাৰী সমষ্টিত আমাৰ সোণাৰী পৌৰসভাৰ আৰু মৰাণ পৌৰসভাত আহিব আগন্তুক দিনত আমি ৰাইজে সমৰ্থন কৰিব আমাৰ এইটো দৃঢ় বিশ্বাস আছে ৰাইজ কাৰণ আমাৰ চৰকাৰ দলে আমি একাৰ হৈ ৰাইজক যিধৰণে সেৱা কৰি আছে আমি কোভিডৰ পৰা আৰম্ভ কৰি আজি তাৰিখলৈকে যিমান আঁচনিবিলাকৰ ৰূপায়ণ কৰাৰ ক্ষেত্ৰতো নিকাভাৱে দুৰ্নীতি নিয়ন্ত্ৰণ কৰিবৰ কাৰণে যিখিনি ব্যৱস্থা লোৱা হৈছে এইখিনিত ৰাইজ সজাগ আছে সচেতন আছে আৰু ৰাইজে এইখিনি সমৰ্থন জনাইছে আমি ভাবোঁ সেইকাৰণে এবাৰ বৰ বেছি কেম্পেইন কৰিবলগীয়া নহয় আৰু ইতিমধ্যে গভৰ্ণমেণ্টেও SOP এটা দিছে ৰেলি কৰা বা এনেকুৱা ডাঙৰ সভা সমিতিবিলাক বন্ধ কৰি আমি ঘৰে ঘৰে গৈ ৰাইজক লগত আমাৰ প্ৰাৰ্থীসকল পৰিচয় হ'ব আৰু প্ৰাৰ্থীসকল পৰিচয় হ'বলগীয়া নাই গোটেইখন জনপ্ৰিয় প্ৰাৰ্থী আমি দেখিছোঁ গতিকেলৈ আমি ভাবোঁ আমি 100% আমাৰ দখলত বেঙেৰীৰ তৰাণীত অবাধ হাৰত ড্ৰাগছৰ বেহাৰ বিৰুদ্ধে মহিলাৰ প্ৰতিবাদী কাৰ্যসূচী ড্ৰাগছৰ সৈতে জড়িতসকলক সামাজিকভাৱে এঘৰীয়া কৰাৰ হুংকাৰ দিছে তেওঁলোকে মাৰ্গাৰিটা মহকুমাৰ বিভিন্ন গাঁৱৰ অঞ্চলত দিনক দিনে যিহেতু বৃদ্ধি পাবলৈ ধৰিছে নিচাজাতীয় দ্ৰব্যৰ প্ৰচলন আৰু সেয়া বন্ধৰ দাবীত এই প্ৰতিবাদী কাৰ্যসূচী গ্ৰহণ কৰিছে তেওঁলোকে বেঙেৰীৰ তৰাণীৰ গাঁৱত তৰাণীৰ সৃষ্টি গ্ৰাম্য সংগঠন তৰাণী ভকত সমাজ তৰাণী মহামিলন যুৱ সংঘ তৰাণী গাঁওৰক্ষী বাহিনীৰ উদ্যোগত এক সজাগতা ৰেলি উলিয়াই নিচাজাতীয় দ্ৰব্য বিক্ৰী কৰাৰ সকলৰ ঘৰে ঘৰে গৈ নিচাজাতীয় দ্ৰব্য বিক্ৰী বন্ধ কৰিবলৈ সকীয়াই দিয়ে অন্যথা যিসকলে বিক্ৰী কৰি থাকিব সেইসকলক সমাজৰ পৰা বহিষ্কাৰ কৰাৰ লগতে আইনী ব্যৱস্থা গ্ৰহণ কৰাৰো হুংকাৰ দিয়ে পদক্ষেপ এয়া পেঙেৰীৰ দেখুৱাইছে তাৰ পৰা তৰাণীত অবাধ হাৰত যিহেতু ড্ৰাগছৰ বেহা চলিছে এই ড্ৰাগছৰ বেহা উৎখাত কৰিবলৈ চৰকাৰে সম্পূৰ্ণৰূপে চেষ্টা অব্যাহত ৰাখিছে আৰু চৰকাৰক সহযোগিতা আগবঢ়াইছে ৰাইজে বেঙেৰীৰ এয়া দৃশ্য এক উদাহৰণ তৰাণীত অবাধ হাৰত যি ড্ৰাগছৰ বেহাজ কৰিছে ঘৰে ঘৰে গৈ যিসকলে ড্ৰাগছ বিক্ৰী কৰিছে তেওঁলোকক গৈ সতৰ্ক কৰিছে সকীয়াই দিছে পৰৱৰ্তী সময়ত তেওঁলোকক সমাজৰ পৰা বহিষ্কাৰ কৰা হ'ব মহিলাসকলে লৈছে এয়া উদ্যোগ দেখুৱাইছোঁ News18ৰ দৰ্শকক আছে তেওঁলোকৰ ভাষ্য প্ৰতিক্ৰিয়া আগবঢ়াম ড্ৰাগছ কানি ভাং মদ টেবলেট এইবোৰ বিক্ৰী কৰি থকা হৈছে বিক্ৰী কৰাৰ লগতে উঠি অহা নৱপ্ৰজন্মই খাই এই পঢ়ি থকা ল'ৰা ছোৱালীবিলাকৰ ভৱিষ্যত নষ্ট হৈছে সেই হেতুকে আমাৰ মহিলাসকল ওলাই আহিছে যুৱকসকল ওলাই আহিছে আৰু লগতে আমাৰ সমাজ সেৱক ভকতসকলো আমাৰ লগত আছে সেই হেতুকে আমি প্ৰশাসনক আঙুলিয়াই দিব বিচাৰিছোঁ যে আমাৰ মহিলাসকলে সিদ্ধান্ত গ্ৰহণ কৰিছে আপোনালোকে কঠোৰভাৱে সেই যিসকল লোকে বেছি আছে বিক্ৰী কৰি আছে সেইসকল কঠোৰভাৱে ব্যৱস্থা গ্ৰহণ কৰক এয়া আমাৰ মহিলাসকলৰ সিদ্ধান্ত তেখেতলোকক সমাজৰ পৰা বহিষ্কাৰ কৰা হ'ব লগতে আইনী ব্যৱস্থা লোৱা হ'ব মাতৃৰ কোলৰ পৰা সন্তানক আজুৰি হত্যা কৰিলে এটা পাখণ্ডই কাছাৰৰ শ্যামচৰণ গাঁৱত সংঘটিত হৈছে এই অমানৱীয় ঘটনাটো দেওবাৰে বিয়লি সংঘটিত হৈছে এই ঘটনাটো এটা পাখণ্ডৰ ডাৰ ঘাপত প্ৰাণ গ'ল 3 বছৰীয়া সন্তানৰ ঘটনাৰ সময়ত ঘৰতে আছিল সন্তানটিৰ পিতৃ আৰু মাতৃ মাতৃ হাফছানা বেগমে কোলাত সন্তান লৈ ঘৰতে আছিল হঠাৎ কালামুদ্দিন নামৰ লোকজনে লস্কৰৰ ঘৰত প্ৰৱেশ কৰিছিল মাতৃৰ হাতৰ পৰা সন্তানটি কাঢ়ি দি দাৰে ওপৰ জুপৰি প্ৰহাৰ কৰিছিল এই ঘটনাত গুৰুতৰভাৱে আহত হয় 3 বছৰীয়া শিশুটি ততাতৈয়াকৈ শিশুটিক SMCHত ভৰ্তি কৰোৱা হৈছে চিকিৎসালয়ত শিশুটিক মৃত ঘোষণা কৰিছে চিকিৎসকে ঘটনাৰ পিছতে ক্ষোভিত ৰাইজে জ্বলাই দিছে হত্যাকাৰী কালামৰ ঘৰ পূৰ্বেও কেইবাবাৰো জেলত আছিল এই অপৰাধী কালাম দৃশ্য দেখুৱাইছোঁ এয়া এনেকৈয়ে মাতৃৰ কোলাৰ পৰাই সন্তানক আজুৰি হত্যা কৰিছে এটা পাখণ্ডই শ্যামচৰণ গাঁৱত সংঘটিত হৈছে কাছাৰৰ এই ঘটনাটো দেওবাৰৰ বিয়লিৰ ঘটনা এয়া 3 বছৰীয়া সন্তান এটিক এঘাপ মাৰি এয়া হত্যা কৰিছে এইটো পাখণ্ডই ঘৰতে আছিল সেই সময়ত সন্তানটিৰ পিতৃ আৰু মাতৃ হাফছানা বেগম লস্কৰৰ কোলাৰ পৰা কাঢ়ি নিছিল সন্তানটো আৰু কাঢ়ি দি হত্যা কৰিছিল দাৰে ঘপিয়াই হত্যা কৰিছিল এইটো পাখানে আৰক্ষীয়ে গ্ৰেপ্তাৰ কৰে এই কালামক আৰু স্থানীয় লোকে কালামৰ ঘৰ জ্বলাই দিয়ে বাচ্চাটা কত বয়স হ'ব মানে 3 বছৰ মাৰ কোলতে কিনে 3টা ছেট মাৰছে জেগাত